মই তাই কথা জানো যে মোক ইয়াতে কোনো বুঝি নাপায়। চাই থাকিবা, মই এদিন ইয়াৰ পৰা পলাই যাম আৰু কেতিয়াও ঘূৰি নাহো। চব প্লেনিং হৈ গল, চাৰিদিন পাছতে বটলা জেগা এৰি আছো। ঐ আমাৰ ৰজীৱ, এই যদি একবাৰ কৰা দেখো মত লগ কৰি চাবি তলিয়াই দিম। তোর মা বলে তো কোনোবা এজনী আছে, মোরজনীরতো মুখখনেই পাহৰি থাকিল। মধুবনে মৃগ হয়া চৰি ফুৰো যা যাবৰি হৈ ৰাম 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 ৰাম।